কংগ্রেস এআইইউডিএফৰ মিত্ৰতা প্ৰসংগ বৰ্তমানে উৎখাতৰ দুই দলৰ নেতাৰ মুখত নানা সংলাপ আগন্তুক নিৰ্বাচনক লৈ বিৰোধীৰ কেনে প্ৰস্তুতি কেনে ধৰণৰ ৰণকৌশল তাক লৈ এতিয়া ডাঙৰ প্ৰশ্নচিহ্ন উত্থাপিত হৈছে পুনৰ মিত্ৰতা হ'ব নেকি কংগ্ৰেছ আৰু এআইইউডিএফৰ এই বিষয়ে যেন ৰাজনীতিৰ ভিতৰ চৰাত এতিয়া ব্যাপক চৰ্চা অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাই এআইইউডিএফৰ সৈতে মিত্ৰতাৰ সন্দৰ্ভত যিমানে পিঠি নিদিয়ক কিয় মিত্ৰতাৰ সন্দৰ্ভত স্পষ্ট নহয় বিৰোধী দলৰ প্ৰতি দেৱব্ৰত শইকীয়াৰ মন্তব্য মিত্ৰতাৰ ক্ষেত্ৰত চূড়ান্ত সিদ্ধান্ত ল'ব হাইকমাণ্ডে গঠন কৰি দিয়া পলিটিকেল এফেয়াৰ্ছ কমিটিয়ে এই কমিটিখনৰ দায়িত্ব ৰাজ্যখনৰ পৰিস্থিতিৰ লগত মোকামিলা কৰিবলৈ কেনেধৰণে দলটো আগুৱাই নিব লাগে সেই বিষয়ত আলোচনা কৰি পৰামৰ্শ আগবঢ়োৱা যেতিয়া পলিটিকেল এফেয়াৰ্ছ কমিটি বহিব সেই কমিটিখনে আমাৰ বিভিন্ন জিলাৰ আমাৰ কৰ্মীসকলৰ মনোভাৱ গ্ৰহণ কৰিব আৰু তাৰ ভিত্তিত পদক্ষেপ গ্ৰহণ কৰিব আনফালে এআইইউডিএফৰ বিধায়ক আমিনুল ইছলামৰ মন্তব্য মিত্ৰতা নকৰিলে এখনো আসন নাপাব কংগ্ৰেছে কংগ্ৰেছ এতিয়া বিজেপিৰ গৰ্ভত আৰু প্ৰত্যেকবাৰেই এআইইউডিএফ দলে কংগ্ৰেছক সহায় কৰি আছে আৰু কংগ্ৰেছে নিজেই বিজেপিৰ গৰ্ভত সোমাই আছে যোৱা ৰাজ্যসভা নিৰ্বাচনত অসমত যদি চৌব্বিছটা ক্ৰছ ভোটিং নহ'লে হয় যদি তেৰটাৰ কম হ'লে হয় তেওঁলোকে চিঞৰি চিঞৰি কৈ থাকিলে হয় তেৰটা এআইইউডিএফ দলে দিছে আৰু কংগ্ৰেছে ধোৱা তুলসীৰ পাত হৈ থাকিলে হয় কিন্তু যেতিয়া তেওঁলোকৰ যিমান বিধায়ক আছে সিমানটাই যেতিয়া বিজেপিয়ে ক্ৰছ ভোট লাভ কৰিছে এতিয়া আৰু কংগ্ৰেছে মূৰ পোলোকা দিয়াৰ উপায় নাই প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বই বাৰে বাৰে অস্বীকাৰ কৰিলেও মিত্ৰতাৰ প্ৰসংগক লৈ বৰ্তমানে উৎকণ্ঠিত প্ৰদেশ কংগ্ৰেছৰ এচাম হাই প্ৰফাইল নেতা কাৰণ সংখ্যালঘু আধিপত্য থকা অঞ্চলৰ পৰা লোকসভা নিৰ্বাচনলৈ নিৰ্বাচিত হৈছিল দলটোৰ তিনিজন সাংসদ এনেস্থলত মিত্ৰতাৰ প্ৰসংগত আগন্তুক নিৰ্বাচনক লৈ প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বৰ এই তিনি সাংসদৰ মতানৈক্য হ'লেও কোনো আচৰিত হ'বলগীয়া একো নাই ভিডিঅ' জাৰ্ণেলিষ্ট সৌৰভ জেৰ সহযোগত বিতুপন বৰা ৰিপৰ্ট প্ৰাগ নিউজ গুৱাহাটী